দিনটোতো পঢ়া নাছিলোঁ কাৰণ টমটম চলাবলগীয়া আছিলে। টমটম ওলাওঁ 10টামানত, আকৌ সন্ধিয়া সোমাই যাওঁ 5টাত। তাৰপিছৰ পৰা ঘৰৰ কাম বন কৰি পঢ়া শুনাত ষ্টাৰ্ট দি আছিলোঁ 2 বা 3 ঘণ্টা তেনেকুৱা। আছে দেউতা, কিন্তু দেউতাই টমটম চলাব নোৱাৰে যে, সেইকাৰণে মই চলাই আছোঁ। আপোনাৰ লগত আৰু কি কি কৰা? ৰানিঙত জড়িত আছোঁ চাকৰিৰ বাবে, আৰু খেলতো আছোঁ। চিন্তাটো কৰি আছোঁ, মা দেউতাই কৈ আছে পঢ়িবলৈ, কিন্তু মই যদি এডমিশ্যনটো লৈ লওঁ টমটমটো কোনে চলাব? আকৌ টমটম চলা বেলেগকতো ভাড়া দিলে নহ'ব, কাৰণ বেয়া কৰে। মই পাই থৈছোঁ, সেইকাৰণে মই চলাই আছোঁ টমটমটো। তাকে ভাবি চাওঁ, চিন্তা কৰি ঘৰত ভালকৈ অনুৰোধটো জনাইছোঁ। কিবা সুবিধা পালে মই কৰিলোঁহেঁতেন এডমিশ্যন।